মাই ব্লগ। সো আজি ইয়াৰ পৰা ওলাই আছোঁ, আজি এটা বেলেগ জেগাত গৈ আছোঁ, আপোনালোকে চাই থাকিব ভিডিঅ'টো, ঠিক আছে? ইয়াতে কি ঠাণ্ডা, তাতেতো আৰু ইয়াতকৈ বেছি ঠাণ্ডা আছে। মই এনে পিন্ধি লৈছোঁ, ইয়াত হাইনেকো আছে, ৱাৰ্মাৰো পিন্ধি লৈছোঁ, চাওঁ এতিয়া কিমান ঠাণ্ডা লাগে। জেকেট কিনিম এটা ভাবিছিলোঁ বাট নহ'ল কিনা, এতিয়া চাওঁ আৰু কি হয়। ঠিক আছে, এতিয়া ইয়াৰ পৰা ওলাম। সো গাইজ, আমি আহিছোঁ মাজেৰা ষ্টেচন। সো ইয়াৰ পৰা গাড়ী লৈ পিনে যাব লাগিব। ইয়াৰ পৰা নৰ্থ ছিকিম বহুত দূৰৰ ৰাস্তা, কমচে কম 5 ঘণ্টা 6 ঘণ্টাটো লাগিয়ে যাব পাৰে। ঠিক নাই, আমি গৈ আছোঁ লাচুঙৰ ফালে, গৈছিলোঁ এতিয়া লাচুঙৰ ফালে গৈ আছোঁ। এইফালে ঠাণ্ডাও বহুত আৰু বৰফো পৰি থাকিব পাৰে, পৰি আছে বৰফ। ঠিক আছে, চাই থাকিব ভিডিঅ'টো। চব গাড়ী আহি গ'ল, এতিয়া গৈ আছোঁ। এতিয়া ইয়াতে নৰ্থ ছিকিমৰ ফালে আহিছোঁ আৰু ইয়াতে হ'ব লাগিব 7 sister ৱাটাৰফল আছে, এইটোৱে চাব যাওঁ এতিয়া। কিবা যাবা? চ' গাইজ, এইটোৱে চাগে ৱাটাৰফল ইয়াৰে 7 sister হৈ জানো, হয় চাগে, ভালকৈ দেখায়। চ' এইটোৱে হয় ৱাটাৰফল। এতিয়া চাগে ঠাণ্ডাৰ কাৰণে ড্ৰাই হৈ আছে। ইয়াৰে এখন ব্ৰিজ হয়, ইয়াতে পানী শুকাই আছে গাইজ, নহ'লে পানী পূৰা ভৰ্তি হৈ যায়। এতিয়া ঠাণ্ডাৰ দিন ন, চব পূৰা ড্ৰাই হৈ আছে, শুকাই আছে পানীবোৰ। হৈ গ'ল, চোৱা এতিয়া গৈ আছোঁ ইয়াৰ পৰা। গাইজ, ইয়াতে ৰখিছিলোঁ লাঞ্চ কৰিবলৈ, খোৱা লোৱা হৈ গ'ল। আৰু মানে আমি যোনটো পেকেজ লৈছিলোঁ, সেই পেকেজটোত মানে খানা ইনক্লুড হৈ আছিলে। গাড়ীৰ ভিতৰত ইমান ব্লগ শ্লগ কৰা নাই আৰু, তাতে বহুত মানে শ্বেয়াৰিং কাৰ আছিলে ন, গতিকে শ্বেয়াৰ কৰি কৰি ভাল নালাগে, এনেকৈ অচিনাকি মানুহ আছে। চ' মোৰ মানে এনেকুৱা ভাল নালাগে অলপ ব্লগ কৰিব। গাইজ, সেইটো কিবা ৱাটাৰফল আহি পাইছোঁ ইয়াতে, ইয়াৰ পৰা আৰু 1 ঘণ্টামান আছে চাগে। অঁ, 1 ঘণ্টামান। হেপী নিউ ইয়াৰ! চ' হেপী নিউ ইয়াৰ গাইজ। 70% আহি পাই গৈছোঁ ইয়ালৈ। এতিয়া কালিহে বৰফ চৰফ দেখা পাম আৰু, এতিয়া আন্ধাৰে হৈ গৈছে। চ' গাইজ, ৰুম আহি পালোঁ, ৰাতি হৈ গ'ল বহুত, সেইকাৰণে আৰু নেদেখালোঁ আৰু ব্লগ শ্লগ নকৰিলোঁ। এতিয়া ৰুম আহি পাইছোঁ, বাহিৰত একো নাই। এতিয়া ৰাতিপুৱাহে চাগে বৰফ চৰফ দেখা পাম, ৰাতিপুৱা দেখাম। ঠিক আছে, বাই। হেই গাইজ, গুড মৰ্ণিং। চ' উঠিলোঁ, এতিয়া যাব লাগে আৰু এই হোটেলখনত। গিজাৰ চিজাৰ একো নহয়, ইমান ঠাণ্ডা, আমি মাইনাছত চলিছোঁ জানো, -4 চলি আছে আৰু একো নহয়, গিজাৰ চিজাৰ, পানী পূৰা আইচ হৈ আছে, কি ক'ম আৰু। আপোনালোকে বাথৰুম চাব পাৰে, এইটো বাথৰুম চালা, গিজাৰ আছে, গিজাৰ অন নহয় আৰু এতিয়া কি বা ইলেক্ট্ৰিচিটিয়ে নাই। হোটেলখন চালা, ইউজলেছ হোটেল হয় এখন, কাকো ৰেকমেণ্ড নকৰোঁ মই এখন হোটেল। চ' গাইজ, এতিয়া বাহিৰত ওলাই আহিছোঁ, কি ঠাণ্ডা। আপোনালোকে মোৰ বেক চাইডে চাব পাৰে পাহাৰখন। গাইজ, চোৱা মোৰ বেক চাইডে পাহাৰখন বৰফৰ। বহুত ঠাণ্ডা গাইজ, মই আকৌ ৰুমত আহি গ'লোঁ, গ্লাভছ শ্লাভ চব পিন্ধি লৈছিলোঁ পূৰা। গাইজ, চোৱা মোৰ ৰুমৰ পৰা দেখা পায় পাহাৰখন, বৰফিলা পাহাৰ। বুট চুটছ এতে পায় মানে ৰেণ্টত ল'বলৈ, সেইবিলাকো লৈ লৈছোঁ। এতিয়া মানে গৈ আছোঁ পাহাৰৰ ওপৰলৈ। চ' গাইজ, এতিয়া ওলাই গৈ আছোঁ আমি। ইয়াৰ
गाइस बहुत ठंडा लगी है सर। टाइप को रही है टेम्परेचर मन हो ऐसे 0.0 इट वे 0.0 हार्ट पूरा फ्रीजिंग से वेट ऑफ क्लब्स गिव इट फ्रोजन टाइप वैसे बिग सॉफ्ट पूरा पोर ऑफ फुल आइस और ये फले जो दे बॉडी सॉरी दिए पूरा भांगी सुनी डायरेक्ट फिटरट खुमाई जाओ ठंडा लगा नहीं स्नो पड़ी ठंडा लगा नहीं सो एक दिन ट्रिप आटो पेकेज लो पार पार्सन 3K पड़े खा लुआ फ्री लाच दी डिनार दी एंड ब्रेकफास्ट ब्रेड एंड जेली ये आमान नेदेखाल मैं कारण इन भल ना सो 3000 कि पाँ है ना सो घूरा फुरा आन ड्राइवर तो भले तार शॉट आमी सागे काली घर जाओ करू यार पे ठीक ना ट्रेनर टिकटे काटा ना इटाले इटा साव की है ओके इटाले बाय। हे गाइस गुड मॉर्निंग सो आज ही यार पर चेक आउट करी आसु एटू रूमर पर सो यार सर्विस मजा आइसले होटलर सो ভাল লাগি গলি আটা থাকি খেনে তারপর আমাক নো ব্রেকফাস্ট পেকিং করিও দিয়েছে ইহতে মানে ট্রেনত খাবলে বা আড়া রাস্তাতে মানে খাবলে এটার কারণ গেন্ডগড় আছো না গেন্ডগড় পৰা শিলিগুৰি গৈ আছো স্টেশন তাতে আছে সো
তারপর কম সে কম 4.5 ঘন্টা মানে রাস্তা হয়। সো এইটো কারণে ইহতে পেকিং করে দিয়েছে আমাক, এটা কারণ ব্রেকফাস্টটো 8টার পর মানে হেৰি করে, এটা টাইম হয়ে আছে 7। সো এইটোৱে আৰু, এটা ওলাই আছো ইয়াৰ পৰা। বাই বাই। এতিয়া ইয়াতে ৰখিছো অলপ ৱাশ্ৰুম কৰিবলৈ, আৰু আপোনালোকক এটা বস্তু দেখাইছো চাবা। এইটো গছডাল চাওক গাইজ, তলৰ ফালে একো নাই আৰু ওপৰত গৈ এইটো চাওক, ওপৰত আৰু এডাল গছ আছে। কেনেকুৱা কিবা হৈ আছে এইটোহে, তলৰখিনি চাওঁ না আপোনালোকে আৰু ওপৰত চাওক। আৰু গাইজ ইয়াৰ পৰা শিলিগুৰি কম চে কম 1 ঘন্টামান হ'ব, তাৰপিছত পামেই আৰু ষ্টেচন। এতিয়া টোপনি আহি আছে, কি কৰোঁ কি নকৰোঁ, কিবাকে গৈ পালে হ'ল আৰু ঘৰটো। গুৱাহাটী ষ্টেচন আহি পালোঁ, এতিয়া ঘৰ গৈ চব শান্তি আৰু কিবাকৈ পাই গ'লোঁ বহুত টাইমৰ পিছত, বহুত লেট হৈ গৈছিল ট্ৰেইন।